অসমৰ মানচিত্ৰত যেন শুকুৰবাৰে উজ্বলি উঠিল খুমটাই সমষ্টি। পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু স্বচ্ছতাৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব দি বিধায়ক মৃণাল শইকীয়াই খুমটাই সমষ্টিত অনুষ্ঠিত কৰিছিল আন্তঃগাঁও আৰু আন্তঃচাহ বাগিচাৰ মাজত স্বচ্ছতা আৰু পৰিষ্কাৰ প্ৰতিযোগিতা। আৰু এই প্ৰতিযোগিতাৰ ফলাফল ঘোষণা কৰিবলৈ শুকুৰবাৰে খুমটাইত উপস্থিত হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বাজেট শেষ কৰি বৃহস্পতিবাৰৰ নিশা কৰ্ণাটকলৈ যোৱা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হেলিকপ্টাৰেৰে শুকুৰবাৰে পুৱা উপস্থিত হয় খুমটাই। খুমটাই সমষ্টিৰ বৰ্তিকাত প্ৰথমে উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে ব্ৰহ্মপুত্ৰ জিলা পৰিষদৰ অন্তৰ্গত গাঁওসমূহৰ ফলাফল ঘোষণা কৰে। এই অনুষ্ঠানত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে কয়, বিধায়ক মৃণাল শইকীয়াই আৰম্ভ কৰা পৰিষ্কাৰ অভিযান অসমৰ ভিতৰতে প্ৰথম। মুদ গাঁৱত ক্ষুদ্ৰ গ্ৰাম্য অভয়াৰণ্য স্থাপনৰ বাবে ৰাইজে লোৱা পদক্ষেপক ধন্যবাদ জনাই মুখ্যমন্ত্ৰীয়ে, এই মুদৈ গাঁৱত মৃণাল শইকীয়া ডাঙৰীয়াই এখন ভিলেজ লেভেল মাইক্ৰ অভয়াৰণ্য, এখন মাইক্ৰ ৱাইল্ড লাইফ চেঞ্চুৰী, তাৰ এটা নতুন কনচেপ্ট এটাও ইয়াত আৰম্ভ কৰিছে, যাতে আমাৰ অসমৰ বিশেষকৈ গছ গছনি আৰু আমাৰ যিসমূহ চৰাই চিৰিকটি আছিলে, জীৱ জন্তু আছিলে, তাৰ বাবে যাতে আমি প্ৰত্যেকখন গাঁৱতে এটা বসতি স্থান নিৰ্মাণ কৰিব পাৰোঁ। ইও এক অভিনৱ প্ৰচেষ্টা। এই দুয়োটা প্ৰচেষ্টা সঁচাকৈয়ে আমাৰ বাবে প্ৰেৰণা আদৰ্শ। ইয়াৰ পিছতে হেলিকপ্টাৰেৰে মুখ্যমন্ত্ৰী উপস্থিত হয় আধাৰ সত্ৰত। আধাৰ সত্ৰত জনসভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে খুমটাই জিলা পৰিষদ আৰু কঁঠালগুৰি জিলা পৰিষদত অনুষ্ঠিত স্বচ্ছ গাঁৱৰ প্ৰতিযোগিতাৰ ফলাফল। এই জনসভাৰ পৰা বিধায়ক মৃণাল শইকীয়াৰ পদক্ষেপক ভূয়সী প্ৰশংসা কৰি মুখ্যমন্ত্ৰীয়ে ৰাজ্যৰ সকলো বিধায়ককে এনে প্ৰচেষ্টা হাতত ল'বলৈ আহ্বান জনায়। ইফালে পৰিষ্কাৰ খুমটাই প্ৰতিযোগিতাৰ বিজয়ীসকলক 10,00,000 টকাকৈ পুৰস্কাৰ দিয়া হ'ব বুলি ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে। অতি শীঘ্ৰে ৰাজ্যৰ গাঁওসমূহৰ খেলা ধূলা আৰু বিভিন্ন সংগীতৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰি প্ৰতিভাৰ সন্ধান কৰিব বুলিও কয় মুখ্যমন্ত্ৰীয়ে। চৰকাৰৰ ফালৰ পৰাও অসমৰ জিলাসমূহৰ মাজত স্বচ্ছতা প্ৰতিযোগিতা অনুষ্ঠিত কৰা হ'ব বুলি খুমটাইতে ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে। বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়াৰ প্ৰেৰণাত আৰু তেখেতৰ নেতৃত্বত খুমটাইয়ে স্বচ্ছতাৰ এক মহান আদৰ্শ ৰাজ্যবাসীৰ আগত দাঙি ধৰিছে। মই আশা কৰিম যে খুমটাইৰ আদৰ্শৰে সমগ্ৰ অসম যাতে অনুপ্ৰাণিত হয় আৰু অসমৰ গাঁৱে গাঁৱে এনেকৈ স্বচ্ছতাৰ অভিযান চলে। মৃণাল শইকীয়া ডাঙৰীয়া ধন্যবাদৰ পাত্ৰ এই অভিনৱ প্ৰচেষ্টাৰ বাবে। ইফালে খুমটাইত স্বচ্ছতা অভিযানত অংশগ্ৰহণ কৰা ছাত্ৰ ছাত্ৰী আৰু যুৱক যুৱতীসকলৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ ওচৰতে পাই খুমটাইৰ যুৱক যুৱতী আৰু ছাত্ৰ ছাত্ৰীসকলে চেলফি তুলিবলৈ হেতা ওপৰা লগায়। ইয়াৰ মাজতে দুই ছাত্ৰ ছাত্ৰীয়ে মুখ্যমন্ত্ৰীক নিজে অংকন কৰা ছবিও উপহাৰ হিচাপে প্ৰদান কৰে। সফলতাৰে নিজ সমষ্টিক সুন্দৰ ৰূপত সজোৱা বিধায়ক মৃণাল শইকীয়া শুকুৰবাৰৰ দিনটোত হৈ পৰিল আনন্দিত। ৰাজ্যত গ্ৰাম্য পৰ্যটনৰ নতুন হটস্পট হিচাপে ৰূপান্তৰ কৰা খুমটাৰ বিধায়ক মৃণাল শইকীয়াই কলে এনেদৰে, এখন বাৰী ভালকৈ থলে যে তাত এখন আমি ৰেষ্টুৰেণ্ট খুলিব পাৰোঁ, একো নকৰাকৈ খালি পৰিষ্কাৰ কৰি থাকিলে হ'ল। এখন বাৰীত যেতিয়া মাননে মুখ্যমন্ত্ৰী মহোদয় এজনে মুখ্যমন্ত্ৰীয়ে ভাত খাব পাইছে, তৃপ্তিৰে খাইছে, এনেকুৱা পৰিৱেশত খাই ভাল লাগে। তো সেইখিনিতো আমাৰ পৰ্যটকে আহি পেলাই এসময়ত সেইবিলাকৰ বাৰীতে ভাত খাব চাবলৈ আহিব যে অসমীয়াৰ বাৰী ইমান ধুনীয়া ধুনীয়া বাৰী থাকে। সেইকাৰণে এইটো এটা আচলতে মেছেজ দিবলৈ আহিছিলোঁ আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সন্তুষ্ট হৈ গৈছে, সেইকাৰণে মোৰ ভাল লাগিছে। ব্যুৰো ৰিপৰ্ট, DY365।